নমস্কাৰ, মই হিমাংশু প্ৰসাদ দাস। যোৱা দিনবিলাকত বিভিন্ন আমাৰ বন্ধু বান্ধৱী বা চিনেমা ভালপোৱা বিভিন্ন শুভাকাংক্ষীয়ে প্ৰায়ে সুধি আছিলে যে গৰু চিনেমাখন আমি কেতিয়া মুক্তি দিম। আমি দুবাৰ চিনেমাখনৰ মুক্তিৰ দিন ঘোষণা কৰিছিলোঁ, কিন্তু কেতিয়াবা কা কেতিয়াবা কৰোণা মানে চি চি মানে ক ক তো আমি চিনেমাখন মুক্তি দিব নোৱাৰিলোঁ। যি নহওক, বিভিন্নজনে কিন্তু সুধি আছিলে, তেওঁলোকৰ এটা উৎসাহ এটা আগ্ৰহ আছিলে যে গৰু চিনেমাখন কেতিয়া চাবলৈ পাম। চিনেমাখন আমি প্ৰচাৰ আৰম্ভ কৰাৰ পিছত, দিন ঘোষণা কৰাৰ পিছত হঠাৎ আমি থমকি ল'ব লগা হৈছিল যে এইবিলাক যিয়ে নহওক এইবিলাক এতিয়া পুৰণি কথা। আটাইতকৈ নতুন কথাটো এইটোৱে যে আমি গৰু চিনেমাখন ফাইনেলি আপোনালোকৰ ওচৰলৈকে লৈ যাবলৈ আমি আকৌ সাজু হৈছোঁ অহা 23 জানুৱাৰী 2021 চনৰ 23 জানুৱাৰী। সেই দিনটোত আমি সমগ্ৰ অসমত আমি 1000টা দৰ্শনীৰ সৈতে আমি চিনেমাখন মুক্তি দিয়াৰ কাৰণে যুঁজা চলাইছোঁ। হয়তো এইটো এটা নতুন প্ৰয়াস, এইকাৰণেই কৈছোঁ কিয়নো এই চিনেমাখন চিনেমা হলত নহয়, অৰ্থাৎ আমি যি চিনেমা হল আমি জানো প্ৰতিষ্ঠিত চিনেমা হলবিলাক, সেই চিনেমা হলত নহয়, আমি এই চিনেমাখন মুক্তি দিবলৈ গৈ আছোঁ অস্থায়ী প্ৰেক্ষাগৃহ বা বিভিন্ন নাট্যমন্দিৰ, সভাঘৰ, আমাৰ অসমৰ প্ৰান্তে প্ৰান্তে চহৰে নগৰে যি আছে তাত আমি এই চিনেমাখন মুক্তি দিবলৈ গৈ আছোঁ বিভিন্ন দল সংগঠনৰ সহযোগিতাৰে। অৰ্থাৎ UFOৰ যোগেৰে নহয়, আমি মুক্তি দিবলৈ গৈ আছোঁ আমাৰ অসমীয়া দল সংগঠন ৰাইজৰ সহযোগিতাত আমাৰ চিনেমা গৰু। গতিকে আমি এই পৰিকল্পনাটো কৰিবৰ কাৰণে আচলতে বিভিন্ন পৰিস্থিতিয়ে আমাক বাধ্য কৰাইছে যে কিয় এখন চিনেমা আমি এনেকৈ মুক্তি দিবলৈ গৈ আছোঁ। আৰু হয়তো এই পৰীক্ষাটোৱে ভৱিষ্যতলৈ চিনেমা নিৰ্মাণ বা অসমীয়া চিনেমাৰ উদ্যোগ, যি প্ৰায়ে আমি সংকটৰ সন্মুখীন হৈ থাকোঁ চিনেমা মুক্তি দিয়াৰ ক্ষেত্ৰত, হয়তো এটা নতুন পথৰ সন্ধান দিবও পাৰে। যি নহওক, আমাৰ এই যি পৰীক্ষা, আমাৰ যি এই আয়োজন, সেয়া সফল হ'ব পাৰে কেৱল আৰু কেৱল আপোনালোকৰ সহযোগিতাৰে। সেয়েহে আমি বিচাৰিছোঁ যে আপোনালোকে আপোনালোকৰ অঞ্চললৈকে এই চিনেমাখন নিমন্ত্ৰণ কৰক, আপোনালোকে তাত প্ৰদৰ্শন হোৱাটো কাৰণে ব্যৱস্থা কৰক। আমি আছোঁ আপোনালোকৰ লগত, আপোনালোক আমাৰ লগত থাকক আৰু আমি সকলোৱে একেলগে আগবাঢ়িলে চাগে আমাৰ চিনেমা মুক্তিৰ কাৰণে এটা নতুন পৰিৱেশৰ জন্ম হ'ব পাৰে। গতিকে 23 জানুৱাৰী 2021 আপোনালোকে সোনকালে যোগাযোগ কৰক। এই মুহূৰ্তত কথা কৈ থাকোঁতে আপোনালোকে দুটা নাম্বাৰ দেখি আছে, এই দুটা নাম্বাৰত আপোনালোকে যোগাযোগ কৰিব পাৰে, ফোন কৰিব পাৰে। আৰু আমি ভাবোঁ যে 23 জানুৱাৰী গৰু আমি ভবাৰ দৰেই আপোনালোকৰ সহযোগিতাৰে 1000টা দৰ্শনীৰ সৈতে মুক্তি লাভ কৰিবলৈ সক্ষম হ'ব। ইয়াৰ পিছত আকৌ আমি কথা পাতিম, কিন্তু যিকোনো প্ৰশ্ন, যিকোনো কুৱেশ্যন যে কেনেকৈ গৰু নিৰ্মাণ হ'ব, প্ৰদৰ্শন হ'ব, কেনেকৈ মাতিব লাগিব, কি হ'ব কি নহ'ব, এই গোটেই কথাবিলাক জানিবৰ কাৰণে আপোনালোকে ফোন নাম্বাৰকেইটা ফোন কৰিলে সকলো উত্তৰ পাব। আহক, আমি অসমীয়া চিনেমাৰ এই যি যাত্ৰাত আমি সকলোৱে সহযাত্ৰী হ'ম। ধন্যবাদ, আকৌ লগ পাম। জীৱন জিন্দাবাদ।